মৰমৰ কণমানিহঁত, তোমালোক আটাইকে আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম তোমালোকৰ অংকুৰণ পাঠ্যপুথিৰ 10 নং পাঠ, আব্দুলহঁতৰ নতুন টেক্টৰ। এই পাঠটোত তোমালোকে দুটা নতুন যুক্তাক্ষৰ শিকিবলৈ পাবা। প্ৰথমে আমি সেই যুক্তাক্ষৰ দুটাৰ সৈতে চিনাকি হৈ লওঁ আহা। তোমালোকে এই পাঠত শিকিব লগা প্ৰথম যুক্তাক্ষৰটো হৈছে কত্যক্ত। এই যুক্তাক্ষৰটো ক যোগ মধুন্যত, কৰ লগত মধুন্যত যোগ হৈ হয় কত্যক্ত। আৰু ইয়াৰ পাছৰ যুক্তাক্ষৰটো হৈছে যযজ্ব। এই যুক্তাক্ষৰটো হৈছে বৰ্গীয় য যোগ বৰ্গীয় য যোগ ৱ। যুক্তাক্ষৰটো আকবাৰ চাই লোৱা। প্ৰথম যুক্তাক্ষৰটো হৈছে কত্যক্ত আৰু ইয়াৰ পাছৰ যুক্তাক্ষৰটো হৈছে যযজ্ব। এইবাৰ আমি পাঠটো পঢ়ি চাওঁ আহা। আব্দুলহঁতৰ দেউতাক এজন ভাল খেতিয়ক, আদৰ্শ খেতিয়ক হিচাপে তেখেতে চৰকাৰী বঁটাও পাইছে। কালি তেখেতে এখন নতুন ট্ৰেক্টৰ কিনি আনিছে। কথাটো আব্দুলে স্কুলত লগৰীয়াবোৰক ক'লে। পাছদিনাখন ৰাতিপুৱা উজ্জ্বল আৰু সংগীতা আব্দুলহঁতৰ ঘৰ ওলালহি। তেওঁলোকে আব্দুলহঁতৰ নতুন ট্ৰেক্টৰখন চাব। আব্দুলৰ ভনীয়েক ফৰিদাই উজ্জ্বলহঁতক খেতিপথাৰলৈ লৈ গ'ল। তেতিয়া আব্দুলৰ দেউতাকে ট্ৰেক্টৰেৰে মাটি চহাই আছিল। দেউতাকৰ কাষত আব্দুল ৰংমনেৰে বহি আছিল। বা কি ধুনীয়া ট্ৰেক্টৰ, উজ্জ্বলে ক'লে। আমিও তাত গৈ উঠিব পাৰিমনে, সংগীতাই সুধিলে। এনেতে এটা ধপ ধপ শব্দ হ'ল। শব্দটো শুনি উজ্জ্বলহঁতে উচপ খাই ক'লে, কিয় এইটো? সেইটো পানী তোলা কল, ফৰিদাই ক'লে। নলীৰে হু হুৱাই পানী পৰা দেখি সংগীতা ৰ'ব নোৱাৰিলে। তাই চলোৱে চলোৱে পানী ধৰি উজ্জ্বলহঁতৰ গালৈ ছটিয়াবলৈ ধৰিলে। উজ্জ্বলৰ কাপোৰ কানি পানীৰে তিতি যোৱাত তাৰ বৰ খং উঠিল। সি ওচৰতে থকা মাটিৰ দমটোৰ পৰা এমুঠি এমুঠিকৈ মাটি সংগীতাৰ গালৈ দলিয়াবলৈ ধৰিলে। তাকে দেখি ফৰিদাই মাত লগালে, সেইবোৰ পচন সাৰ, দলিয়াই নষ্ট নকৰিবা। উজ্জ্বলে সুধিলে, পচন সাৰ আকৌ কি? ট্ৰেক্টৰখন ৰখাই আব্দুলৰ দেউতাক নামি আহিল। মৰমেৰে উজ্জ্বলৰ গা মূৰত হাত বোলাই তেখেতে ক'বলৈ ধৰিলে, পেলনীয়া জাবৰ জোঁথৰ গাঁত খান্দি পুতি থ'লে পচন সাৰ হয়, পচন সাৰ দিলে খেতিৰ উৎপাদন বাঢ়ে। আব্দুলে ক'লে, দেউতা, সাৰৰ কথা পিছতো ক'বা, আগতে এওঁলোকক ট্ৰেক্টৰত উঠোৱা। সংগীতাক হাতত ধৰি ফৰিদাই ক'লে, ব'লা আমি ট্ৰেক্টৰত উঠো। এবাৰ আমি পাঠটোত থকা প্ৰশ্ন উত্তৰবোৰ চাওঁ আহা। ক নম্বৰ প্ৰশ্ন, আব্দুলৰ দেউতাকে নতুনকৈ কি কিনি আনিছে? উত্তৰটো হ'ব, আব্দুলৰ দেউতাকে নতুনকৈ ট্ৰেক্টৰ কিনি আনিছে। খ নম্বৰ প্ৰশ্ন, আব্দুলৰ দেউতাক কেনেধৰণৰ খেতিয়ক? উত্তৰটো হ'ব, আব্দুলৰ দেউতাক আদৰ্শ খেতিয়ক। গ নম্বৰ প্ৰশ্ন, আব্দুলৰ দেউতাকে পোৱা বঁটাটো কি? আব্দুলৰ দেউতাকে কি পুৰস্কাৰ পাইছিল? উত্তৰটো হ'ব, আব্দুলৰ দেউতাকে পোৱা বঁটাটো হ'ল আদৰ্শ খেতিয়কৰ চৰকাৰী বঁটা। ঘ নম্বৰ প্ৰশ্নটো দিয়া আছে, উজ্জ্বল আৰু সংগীতা আব্দুলহঁতৰ ঘৰলৈ যোৱাৰ কাৰণ কি? উত্তৰ, উজ্জ্বল আৰু সংগীতা আব্দুলহঁতৰ ঘৰলৈ নতুন ট্ৰেক্টৰ চাবলৈ গৈছিল। 10 নম্বৰ প্ৰশ্ন, আমিও তাত গৈ উঠিব পাৰিমনে, এইবুলি সংগীতাই ক'ত উঠাৰ কথা সুধিছিল? উত্তৰ, সংগীতাই ট্ৰেক্টৰত উঠাৰ কথা সুধিছিল। 6 নম্বৰ প্ৰশ্ন, উজ্জ্বলহঁতে কি শুনি উচপ খালে? উত্তৰ, উজ্জ্বলহঁতে পানী তোলা কলৰ ধপ ধপ শব্দ শুনি উচপ খালে। 2 নম্বৰ প্ৰশ্ন, সেইবোৰ পচন সাৰ, দলিয়াই নষ্ট নকৰিবা, ফৰিদাই কাক তেনেকৈ কৈছিল? উত্তৰ, ফৰিদাই উজ্জ্বলক তেনেকৈ কৈছিল। এবাৰ আমি এই পাঠটোৰ একেবাৰে শেষৰটো প্ৰশ্ন চাওঁ আহা। প্ৰশ্নটো দিয়া আছে, পচন সাৰ কেনেকৈ প্ৰস্তুত কৰে? উত্তৰটো হ'ব, পেলনীয়া জাবৰ জোঁথৰ গাঁত খান্দি পুতি পচন সাৰ প্ৰস্তুত কৰে। কণমানিহঁত, আজিৰ পাঠ্য আলোচনা ইমানতে সামৰিছোঁ। নতুন এটি পাঠৰ আলোচনাৰ সৈতে তোমালোকক খুব সোনকালে লগ পাম বুলি আশা কৰিলোঁ। ধন্যবাদ।